নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মাইনা জব। আজি মই মাইনা জবৰ যোগেদি আপোনালোকলৈ নতুন এটা জব নটিফিকেশ্যন লৈছোঁ। জব নটিফিকেশ্যন হ'ল যে ৰাষ্ট্ৰীয় অভিযান কাহিলীপাৰা কাৰণে পোষ্ট খালী হৈছে। ইয়াৰে পোষ্ট খালী আছে, পোষ্টসমূহ কেনেকৈ অনলাইন কৰিব লাগিব মই গোটেই ডিটেইলছখিনি ভিডিঅ'টোৰ যোগেদি জনাব লাগিছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ আকৌ নকৰিব। ব'লক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াৰে আপোনালোকৰ পোষ্ট নেমসমূহ দিছে, প্ৰগ্ৰামৰ কাৰণে আছে 1টা পোষ্ট, আৰু ইয়াৰে আপোনালোকৰ চেলাৰী আছে 38,000। ইয়াৰে কোৱালিফিকেশ্যন লাগিব মাষ্টাৰ ডিগ্ৰী কম্পিউটাৰ এপ্লিকেশ্যন MCS। আৰু নেক্সটতে আছে এছিষ্টেণ্ট প্ৰগ্ৰামৰ কাৰণে আছে আপোনালোকৰ 2টা পোষ্ট, ইয়াৰে চেলাৰী আছে 30,000 টকা। ইয়াৰে কোৱালিফিকেশ্যন লাগিব মাষ্টাৰ ডিগ্ৰী কম্পিউটাৰ এপ্লিকেশ্যন MCSৰ লাগিব, একেই লাগিব আপোনালোকৰ। আৰু 3 নম্বৰ পোষ্টটো আছে একাউণ্টেড এছিষ্টেণ্ট, ইয়াৰে পোষ্ট আছে 1টা। ইয়াৰে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট হ'ব লাগিব, আৰু আপোনালোকে টেলিসমূহ জানিব লাগিব কম্পিউটাৰৰ ফালৰ পৰা। ইয়াৰে পে স্কেল আছে আপোনালোকৰ 25,000 টকা, আৰু এজ লিমিট আপোনালোকৰ 45 বছৰলৈকে কৰিব পাৰিব। 45 বছৰ হ'লেও আপোনালোকে ইয়াত অনলাইন কৰিব পাৰিব। ইয়াৰ ইণ্টাৰভিউ আপোনালোকৰ ডেটসমূহ দিছে, ইণ্টাৰভিউ আছে 12/2/2020, 10টা বজাৰ পৰা হ'ব আপোনালোকৰ ইণ্টাৰভিউসমূহ। আৰু ইয়াৰে ইণ্টাৰভিউ হ'ব আপোনালোকৰ অফিচ অফ দ্য মিছন ডাইৰেক্টৰ RUSA আছাম নিয়েৰবাই ডাইৰেক্টৰ ছেকেণ্ডেৰী এডুকেশ্যন কাহিলীপাৰা গুৱাহাটী 78101019। আৰু ইয়াৰ যিটো অফিচিয়েল ৱেবছাইট মই আপোনালোকৰ ভিডিঅ'ত ডিছক্ৰিপশ্যন দি দিম, আৰু নটিফিকেশ্যনসমূহ মই ভিডিঅ'ত ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে ভালকৈ চাই লৈ অনলাইন কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা যিটো বেল আইকন আছে বেল আইকন টিপি লৈ অল নটিফিকেশ্যন ক্লিক কৰি ৰাখিব, যাতে মই দিয়াৰ লগে লগে মোৰ ভিডিঅ'বোৰ পোনপ্ৰথমে আপুনি পাই থাকে।